নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ বেদিক এষ্ট্ৰলজি আসামলৈ। আৰু লগতে মোৰ অনুৰোধ, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, ভাল পালে লাইক কৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব যাতে সকলো ভিডিঅ'ৰ মোৰ নটিফিকেশ্যন পায়। বন্ধুসকল, মই আজি আলোচনা কৰিবলৈ লৈছোঁ ৰাহুৰ মহাদশা কালত কেতুৰ অন্তৰ্দশা হ'লে কেনেধৰণৰ প্ৰভাৱ পৰিব মানুহৰ জীৱনত। বন্ধুসকল, প্ৰথমতে আমি জানো যে ৰাহুৰ মহাদশা বা কেতুৰ মহাদশা বুলি ক'লে কষ্টকৰ সময় সংকেত আহে। গতিকে ৰাহুৰ মহাদশা কালত বহুতো জাতকে বহুতো কষ্ট ভোগ কৰিবলগীয়া হয়। আৰু শাস্ত্ৰটো কৈছে, বুদ্ধিবিহীন মতি বিভ্ৰম সৰ্বশূন্যম বিশ্বম ভয়াতি বিশ্বমা পাপ মৃত্যুৰ তুল্যম ব্যাধি বিয়োগ ধনহানি বৈশ্যানী সভ্যই ৰাহুৰ দশা সৃজিত জীৱিত সঞ্চয়ম স। অৰ্থাৎ বুদ্ধিবিহীন মতি বিভ্ৰম সৰ্বশূন্যম ভয় আৰু মৃত্যুতুল্য কষ্ট ৰোগ ব্যাধি আদি মানুহে কষ্টভোগ কৰিবলগীয়া হয়। কিন্তু ৰাহুৰ মহাদশা বুলি ক'লে যে অকল কষ্টই হ'ব জাতকৰ জীৱনত, এনে নহয়। কাৰণ ৰাহুৰ মহাদশাত বাকী আঠটা গ্ৰহৰো অন্তৰ্দশা চলি থাকে। অৰ্থাৎ ৰাহুৰ মহাদশা ওঠৰ বছৰ আৰু ওঠৰ বছৰত বাকীকেইটা গ্ৰহৰো অন্তৰ্দশা আহে। গতিকে সেই সকলো গ্ৰহৰ ভিতৰত কোনো কোনো গ্ৰহই ভাল ফলো প্ৰদান কৰে। কোনো জাতকৰ কুণ্ডলীত যদি ৰাহু কৰ্কট ৰাশি, বৃষ ৰাশি বা বৃশ্চিক ৰাশি, কন্যা ৰাশি, ধনুক ৰাশিত ৰাহুৰ অৱস্থান হয়, এই পাঁচটা ৰাশিত ৰাহু থাকিলে মহাদশা আৰু অন্তৰ্দশা কালত সেই জাতকৰ জীৱনত ধন প্ৰাপ্তি হ'ব, চৰকাৰী সা সুবিধা, চৰকাৰী চাকৰি প্ৰাপ্তি আৰু ব্যৱসায় বাণিজ্যটো লাভ। আৰু যদি জাতকৰ কুণ্ডলীত লগ্নৰ পৰা তিনি নম্বৰ, ছয় নম্বৰ, এঘাৰ নম্বৰ স্থানটোতো যদি ৰাহু থাকে তেনেহ'লে আৰু বলৱান হৈ থাকে তেনেহ'লে জাতকৰ জীৱনত পদোন্নতি, চৰকাৰী চাকৰিৰ সুবিধা লাভ আৰু সন্তান লাভ হয়। গতিকে ৰাহুৰ মহাদশা কালত যে অকল অশুভই হ'ব তেনে নহয়। আজি মই আলোচনাৰ বিষয় হ'ল ৰাহুৰ মহাদশা ওঠৰ বছৰ কালত বাকী আঠটা গ্ৰহৰ যদি অন্তৰ্দশা হয় তেনেহ'লে কেনেধৰণৰ ফলাফল হ'ব জাতকৰ জীৱনত, তাৰ বিষয়ে মই আলোচনা কৰিবলৈ লৈছোঁ। ৰাহুৰ মহাদশা কালত প্ৰথমতে ৰাহুৰেই অন্তৰ্দশা কাল হয়। তাৰ পাছত আহে ৰাহু বৃহস্পতি, তাৰ পাছত আহিব ৰাহুৰ শনি, আৰু তাৰ পাছতে আহে ৰাহু কেতুৰ অন্তৰ্দশা। এই ৰাহু কেতুৰ অন্তৰ্দশা ফলেই মই আলোচনা কৰিবলৈ লৈছোঁ, যিহেতু ৰাহু আৰু কেতু বুলি ক'লে আমি সকলোৱে ভয় খাওঁ। গতিকে এই অৱস্থাত বা ৰাহু কেতুৰ অন্তৰ্দশা কালত আমি কি কৰিব লাগিব আৰু কেনেধৰণৰ প্ৰভাৱ পৰিব তাৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। আপোনাৰ কুণ্ডলীৰ লগ্ন স্থানৰ পৰা তিনি, ছয়, আঠ স্থানত যদি ৰাহু বা কেতু থাকে তেনেহ'লে সদায় শুভফল প্ৰদান কৰি থাকে। কিন্তু ৰাহু আৰু কেতু একেলগে শুভফল প্ৰদান কৰিব নোৱাৰে, কাৰণ এটা যদি তৃতীয় স্থানত থাকে আনটো নৱমত থাকিব, এটা যদি ষষ্ঠ স্থানত থাকে আনটো দ্বাদশ স্থানত, এটা যদি ইলেভেন স্থানত থাকে বা এঘাৰ স্থানত, একাদশ স্থানত, লাভ স্থানত, তেতিয়া আনটো পঞ্চম স্থানত। গতিকে ৰাহু আৰু কেতু যি স্থানতেই থাকে তাৰ পৰা পঞ্চম, সপ্তম আৰু নৱম স্থানত দৃষ্টিও দি থাকে। গতিকে ৰাহু কেতু যি স্থানতেই কুণ্ডলীত অৱস্থান কৰে সেই স্থানৰ শুভকাৰকতা কমি যায়। ঠিক তেনেদৰেই যি স্থানতেই ৰাহু কেতুৱে দৃষ্টি দিয়ে সেই স্থানৰো শুভকাৰতা হ্ৰাস পায়। আজি চাওঁ আহকচোন ৰাহুৰ মহাদশা আৰু কেতুৰ অন্তৰ্দশা কালত কেনেধৰণৰ প্ৰভাৱ পৰে এজন জাতকৰ জীৱনত। ৰাহুৰ মহাদশা এজন জাতকৰ জীৱনত ওঠৰ বছৰকৈ থাকে আৰু কেতুৰ সাত বছৰ। যেতিয়া জাতকৰ জীৱনত ৰাহুৰ মহাদশা আৰম্ভ হয় তেতিয়া মই কৈছোঁ যে প্ৰথমতে ৰাহু আৰু ৰাহুৰেই অন্তৰ্দশা আৰম্ভ হয়। অৰ্থাৎ ৰাহুৰ মহাদশা কালত ৰাহুৰ অন্তৰ্দশাও আৰম্ভ হয়। তাৰ পাছতে হ'ব ৰাহু মহাদশা আৰু বৃহস্পতিৰ অন্তৰ্দশা। তাৰ পাছত আহিব শনিৰ ৰাহুৰ মহাদশা আৰু শনিৰ অন্তৰ্দশা। তাৰ পাছত আহিব ৰাহুৰ মহাদশা কালত বুধৰ অন্তৰ্দশাৰ পাছতহে আহিব ৰাহু আৰু কেতুৰ অন্তৰ্দশা। গতিকে এই ৰাহু আৰু কেতুৰ অন্তৰ্দশা কেনেধৰণৰ হয়? ৰাহুৰ মহাদশা কালত কেতুৰ যেতিয়া অন্তৰ্দশা এক বছৰ বাৰ দিন থাকে, গতিকে ৰাহুৰ মহাদশা কালত জাতকে বিশেষভাৱে সাৱধানতা ল'ব লগা হয়। কাৰণ এই সময়ত ৰাহু অনিশ্চয়তাৰ গ্ৰহ, অৰ্থাৎ হঠাৎ ফল দিয়া গ্ৰহ আৰু ই বিস্ফোৰক গ্ৰহও হয়। গতিকে শুভই হওক বা অশুভই হওক হঠাৎ ই ফল দিব। যদি বেয়া হয় হঠাৎ বহুতো বেয়া হৈ যাব পাৰে, আৰু যদি ভাল হয় হঠাৎ হয়তো বহুতো ভালো হৈ যাব পাৰে। গতিকে
राहुर महादशा काल केतुर जेतिया अंतर्दशा हय इ अशुभ मना हय एई समयखिनि एक बछर अठर दिन साधारणते विभिन्न धरणर समस्यारे आवरी धरे जातकर जीवनत शरीरर असुस्थता कोनो असीन रोगर संकेत व्यवसाय वाणिज्य घाटीर फलत मृतप्राय अवस्था चाकरीर पर बरखास्त अपमान अपजखुआओ देखा जाय সকলোখিনি নহবকে হৈ যায়। কোনো কোনো ক্ষেত্ৰত জাতকে হঠাৎ লাভৱানো হ'ব পাৰে। ৰাহুৰ মহাদশা আৰু কেতুৰ অন্তৰদশা কালত জাতকৰ বুদ্ধিহত নিজ লোকৰ বা অসৎ লোকৰ সংগ দুষ্কাৰ্যত প্ৰবৃত্তি বৃদ্ধি হৈ পৰে, ফলত মানসিক অশান্তি, খং, ৰাগ ইত্যাদি বৃদ্ধি হয়। জাতকৰ মতি বিভ্ৰম হোৱাৰ কাৰণে লোকৰ প্ৰচৰণাত কাম কৰি লোকচানৰ সন্মুখীন হৈ পৰে। শত্ৰুৰ দ্বাৰা যন্ত্ৰণা, অগ্নিৰ দ্বাৰা ক্ষতি, চোৰ আদিৰ ভয় থাকে। গতিকে এই অশুভ প্ৰভাৱৰ পৰা মুক্তি পাবলৈ প্ৰতিকাৰ হিচাপে প্ৰতিদিনে জাতকে ওম ৰাম ৰাহুৱে নমঃ 108 বাৰ আৰু ওম কেম কেতুৱে নমঃ 108 বাৰ মন্ত্ৰ জপ কৰক পুৱা গধূলি গৈ। গতিকে এই ক্ষেত্ৰত ৰাহু আৰু কেতুৰ যি অশুভতা প্ৰভাৱ থাকে সেই অশুভতা কিছু দূৰ হয়। আৰু কম্বল দান কৰক কোনো এটা শনিবাৰ বা মঙলবাৰে। ঘৰত কোনো ভঙা ফুটা বস্তু নাৰাখিব। যদি ক'ৰবাত জমাই থোৱা ভঙা ফুটা টিং ইত্যাদি আছে সকলোখিনি উলিয়াই পেলাই দিয়ক। আৰু শনিবাৰে যথাসাধ্য কোনো হৰিজন বা চুইপাৰ, কোনো চাফাই কৰ্মী বা দুখীয়া ব্যক্তিক খাদ্য আৰু কিছু ধন দি সহায় কৰক। গতিকে বন্ধুসকল, এই ধৰণৰ যদি আপোনাৰ ৰাহু আৰু কেতুৰ প্ৰভাৱ চলি আছে, অৰ্থাৎ ৰাহুৰ মহাদশা আৰু কেতুৰ অন্তৰদশা আপোনাৰ জীৱনত চলি আছে, তেনেহ'লে ভয় খোৱাৰ কোনো প্ৰয়োজন নাই। আপোনালোকে ৰাহু আৰু কেতুৰ এই বীজ মন্ত্ৰ এনেধৰণে উপায় কৰক, নিশ্চয় আপোনালোকে ইয়াৰ পৰা উপশম পাব। ধন্যবাদ।